কোন তুমি কিয় তোমাৰ হত্যা পৰিচয় মই এই তীৰ্থগতৰে মাতা লক্ষ্মী মন্ত্ৰী মন্ত্ৰী দিব হেতু মোক অকস্মাতে পৰিল স্বজন ইব কচ্চময় অৰিম আধন শুন পুত্ৰ মন্ত্ৰী তোক স্বজন কৰাৰ উদ্দেশ্য মহান অলপ দিনৰ পিছত এই পৃথিৱীত এক মহাপ্ৰলয় হ'ব চাৰিওফালে কেৱল পানী পানী আৰু পানী থাকিব চাৰিওফালে কেৱল পানী পানীয়েই পানী চাৰিওফালে কেৱল পানীয়েই পানী চাৰিওফালে যদি কেৱল পানীয়েই পানী হয় আমি থাকিম কেনেকৈ পানীৰ মাজত আমি জীয়াই থাকিম কেনেকৈ অসম্ভৱ অসম্ভৱ মন্ত্ৰী সম্ভৱ পুত্ৰ মন্ত্ৰী মই তোক বৰ দিছোঁ বৰ দিছা তই জল স্থল আকাশ পাতাল সকলোতে মুক্তভাৱে বিচৰণ কৰিব পাৰিবি তোক বিষ্ণুৰ সুদৰ্শন চক্ৰ আৰু মহাদেৱৰ ত্ৰিশূলেও তোক বিষ্ণুৰ সুদৰ্শন চক্ৰ আৰু মহাদেৱৰ ত্ৰিশূলেও হত্যা কৰিব নোৱাৰে তোৰ সৰ্বশৰীৰ মই মোৰ সৰ্বশৰীৰ অপুত্ৰ তোৰ সৰ্বশৰীৰ মই মন্ত্ৰী তোৰ সৰ্বশৰীৰ মই বৰ্তময় কৰি তই এতিয়া মোৰ আদেশ মতে কাম কৰিব লাগে শুন পুত্ৰ মন্ত্ৰী অলপ দিনৰ পিছত এই পৃথিৱীত এক
চাৰিওফালে কেৱল পানী পানী আৰু পানী। ঋষি মুনিসকলে যাগ যজ্ঞ কৰিবলৈ বেদী বেদাংগ কৃষ্টি সভ্যতা সকলোবিলাক পানীৰ তলত যাব। সেইবিলাক নষ্ট হোৱাৰ আগতে মন্ত্ৰী তহঁত অসুৰবিলাকে আমি অসুৰবোৰে পুত্ৰ তহঁত অসুৰবিলাকে সেইবিলাক সংগ কৰিব। তেতিয়া তেতিয়া তহঁত অসুৰবিলাকে মন্ত্ৰী পাছৰ কল্পত নিজৰ সভ্যতা বিস্তাৰ কৰিব পাৰিব। সভ্যতা বিস্তাৰ আৰু তেতিয়া অ' তহঁত অসুৰবিলাকে স্বৰ্গৰ দেৱতা এই দেৱতা হৈ স্বৰ্গৰ দেৱতাতকৈও উচ্চ আসন লাভ কৰিব পাৰিবি। যা পুত্ৰ, এতিয়া কৰ্তব্য তই ধুমুহাৰ বেগেৰে মন্ত্ৰী মোৰ পৰিচয় কি হ'ব? এই নামেৰে জনজাত মই ধৰাৰ প্ৰখ্যাত মন্ত্ৰী তোৰ মুখমণ্ডল দেখিব মোৰ মুখমণ্ডল তোৰ মুখমণ্ডল দেখিবলৈ একেবাৰে ঘোঁৰাৰ দৰে। ঘোঁৰাৰ দৰে পুত্ৰ তোৰ মুখমণ্ডল দেখিবলৈ একেবাৰে ঘোঁৰাৰ দৰে। মোৰ নাম কি হ'ব মাতৃ? এইহে মাতৃ নাম কি হ'ব? বেটা বেটা পুত্ৰ হয় দৈত্য নামে তই মাতৃ পুত্ৰ মোক অমৰত্ব বল প্ৰদান কৰা। পুত্ৰ মাতৃ মই মন্ত্ৰী মোক আৰু এটা বলৰ প্ৰয়োজন। বৃত্ত বংশ বৃদ্ধিৰ কাৰণে মোক এজনী সুন্দৰী ৰমণী অৰ্পণ কৰা মাতৃ। তই ঠিকেই কৈছ পুত্ৰ। এই বিশ্ব ব্ৰহ্মাণ্ডত সুন্দৰী তিৰোতা অন্য কোনোই নাই। গতিকে পুত্ৰ মন্ত্ৰী চলে চলে বলে বলে কিম্বা কৌশল কৰি কলো ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ না পুত্ৰ চলে বল মন্ত্ৰী
ব্রহ্মাণ্ড প্রখর সৃষ্টিকর্তা লক্ষ্মী নন্দনময় নমল উতে বিশ্ব ব্রহ্মাণ্ড ওরে বলাকে বাজে মুরে নিত্যঘাট স্বর্গর দেবতা কচল মানব আরু পাতালর পাখি ধরা ধরে হব লাগিব কম্পমান ব্রহ্মার কন্যা সরস্বতী সৌন্দর্যর রানী করিব লাগিব মুড়ি অর্থাঙ্গিনী দেশব জগতে বুঝব বিষয় এই দানবর কর্তা কর্তা এই হলদর ভগতি বীরত্ব পরাক্রম কিমান কিমান কিমান